নমস্কার এই মুহূর্তত সমূহ টাইমিট দর্শকৰ বাবে এটা বাতৰি লৈ আহিছো কিয়নো অরবিন্দ কেজৰিৱাল চৰকাৰে লৈ আহিছে এতিয়া বাম্পাৰ অফাৰ আৰু এই বাম্পাৰ অফাৰ অনুসৰি আপুনি যদিহে বজাৰত বস্তু ক্ৰয় কৰিবলৈ যায় আপুনি লাভ কৰিব হেভি ডিসকাউণ্ট এমাহৰ বাবে দিয়া হৈছে এই হেভি ডিসকাউণ্ট যিকোনো ধৰণৰ সামগ্ৰী আপুনি বজাৰৰ পৰা ক্ৰয় কৰিলে কিন্তু কেতিয়া আৰু কত কিদৰে আপুনি এই সামগ্ৰীসমূহ ক্ৰয় কৰিব সবিশেষ তথ্য এই মুহূৰ্তত এমাহৰ বাবে সকলো হা সামগ্ৰী হেভি ডিসকাউণ্টত দিব কেজৰিৱাল চৰকাৰে দিল্লী ন কইনাৰ ৰূপত সজাই পৰাই তুলিব কেজৰিৱাল চৰকাৰে সকলো বজাৰ আৰু দোকানে পাব ন ৰূপ এমাহৰ বাবে অত্যাধিক ৰেহাই মূল্য দিব সকলো সা সামগ্ৰী ভাৰতৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ শ্বপিং ফেষ্টিভেল অনুষ্ঠিত কৰিব কেজৰিৱালে বিশ্বৰ সকলো লোককে অহা বছৰ দিল্লীলৈ আহিবলৈ আমন্ত্ৰণ জনাইছে অরবিন্দ কেজৰিৱালে সকলো শ্ৰেণীৰ লোকৰ বাবে শ্বপিং ফেষ্টিভেলত থাকিব সা সামগ্ৰী আৰু 28 জানুৱাৰী 2023ৰ পৰা 26 ফেব্ৰুৱাৰী 2023লৈ এমাহৰ বাবে চলিব এই শ্বপিং ফেষ্টিভেল এমাহৰ বাবে সকলো ধৰণৰ সা সামগ্ৰীত হেভি ডিছকাউণ্ট দিব অরবিন্দ কেজৰিৱালে আৰু এই বাম্পাৰ অফাৰ ঘোষণা কৰিছে নিজেই দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু দিল্লীক সম্পূৰ্ণ ন কইনাৰ ৰূপত সজাই পৰাই তোলাৰ এতিয়া পৰিকল্পনা চলিছে অরবিন্দ কেজৰিৱালৰ সকলো বজাৰৰ যি সা সামগ্ৰীসমূহ আপুনি ক্ৰয় কৰে সেই সা সামগ্ৰীসমূহে পাব এতিয়া ন ৰূপ আৰু ন ৰূপত ন দামত আপুনি ক্ৰয় কৰিব পাৰিব সা সামগ্ৰীসমূহ অৱশ্যে যি সময়ত দেখিবলৈ পোৱা গৈছে দেশত কেৱল মূল্য বৃদ্ধি হৈছে সেই সময়তে অরবিন্দ কেজৰিৱালে বৰ্তমান সময়ত এক হেভি ডিছকাউণ্টত সামগ্ৰীসমূহ দিব বুলি দিল্লীত ঘোষণা কৰিছে আৰু সমগ্ৰ বিশ্ববাসীকে সেই সময়ত দিল্লীলৈ আমন্ত্ৰণ জনাইছে অরবিন্দ কেজৰিৱালে এমাহৰ বাবে অত্যাধিক ৰেহাই মূল্যত সা সামগ্ৰীসমূহ বিক্ৰী কৰা হ'ব দিল্লীত আৰু ভাৰতৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ এই শ্বপিং ডিছকাউণ্ট ফেষ্টিভেল অনুষ্ঠিত কৰিব দিল্লী চৰকাৰে আৰু সকলোকে সেইবাবে দিল্লীলৈকে আমন্ত্ৰণ জনাইছে 2023 চনত এই সা সামগ্ৰীসমূহ 28 জানুৱাৰী 2023ৰ পৰা 26 ফেব্ৰুৱাৰী 2023লৈকে অৰ্থাৎ এই এমাহৰ সময়ছোৱাত হেভি ডিছকাউণ্টত লাভ কৰিব সকলোৱে কেৱল দিল্লীবাসীয়েই এই সামগ্ৰীসমূহ দিল্লীত ক্ৰয় কৰিব পাৰিব এনেধৰণৰ কোনো কথা নাই অরবিন্দ কেজৰিৱালে সমগ্ৰ বিশ্ববাসীক সেই সময়ছোৱাত দিল্লীলৈ আমন্ত্ৰণ জনাইছে আৰু দিল্লীলৈ যোৱাৰ সময়তেই দিল্লীৰ পৰা সা সামগ্ৰীসমূহ হেভি ডিছকাউণ্টত ক্ৰয় কৰিবলৈ আহ্বান জনাইছে অরবিন্দ কেজৰিৱালে এটা মাহৰ বাবে সম্পূৰ্ণ 28 জানুৱাৰীৰ পৰা 26 ফেব্ৰুৱাৰী পৰ্যন্ত 2023ত এই বাম্পাৰ অফাৰ দিয়া হ'ব আৰু ভাৰতৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ শ্বপিং ফেষ্টিভেল অনুষ্ঠিত কৰা হ'ব দিল্লীত অরবিন্দ কেজৰিৱাল চৰকাৰে অনুষ্ঠিত কৰিব এই শ্বপিং ফেষ্টিভেল আৰু বিশ্বৰ সকলো লোককে সেইবাবে সেই সময়ত দিল্লীলৈ যাবলৈ আমন্ত্ৰণ জনাইছে অরবিন্দ কেজৰিৱালে আৰু সকলো ধৰণৰ সা সামগ্ৰী যি সময়ত এতিয়া দেখিবলৈ পোৱা গৈছে মূল্য বৃদ্ধি হৈছে সেই সকলো ধৰণৰ সা সামগ্ৰীত এতিয়া 2023 চনত অরবিন্দ কেজৰিৱালে দিব বাম্পাৰ অফাৰ আৰু এই বাম্পাৰ অফাৰ অনুসৰি হেভি ডিছকাউণ্টত লাভ কৰিব বজাৰৰ সা সামগ্ৰীসমূহ